নমস্কাৰ এটা বিশেষ বাতৰি হৈতে ষ্টুডিঅত মই দৰ্শনা এই মুহূৰ্তত আপোনালোকক দিব বিচাৰিছো এক বিশেষ খবৰ 11 মেৰ পৰা আপুনি ফোনত কৰিব নোৱাৰিব কল ৰেকৰ্ডিং কিয়নো প্ৰতিবন্ধকতা প্ৰৱৰ্তন কৰিবলৈ সাজু হৈছে গুগল 11 মেৰ পিছত আপুনি আপোনাৰ ফোনত কৰিব নোৱাৰিব কল ৰেকৰ্ডিং অহা 11 মেৰ পৰা এন্ড্ৰয়েড ফোনত যিকোনো কল ৰেকৰ্ডিং এপ ডাউনলোড কৰি ৰেকৰ্ড কৰিব নোৱাৰিব যিকোনো বাহ্যিক এপ্লিকেশ্যনৰ জৰিয়তে কল ৰেকৰ্ডিং কৰাৰ ওপৰত প্ৰতিবন্ধকতা প্ৰৱৰ্তন কৰিবলৈ সাজু হৈছে গুগল 11 মেৰ পৰা আপুনি ফোনত কৰিব নোৱাৰিব কল ৰেকৰ্ডিং কিয়নো প্ৰতিবন্ধকতা প্ৰৱৰ্তন কৰিবলৈ সাজু হৈছে গুগল 11 মেৰ পিছত আপুনি আপোনাৰ ফোনত কৰিব নোৱাৰিব কল ৰেকৰ্ডিং অহা 11 মেৰ পৰা এণ্ড্ৰইড ফোনত যিকোনো কল ৰেকৰ্ডিং এপ ডাউনলোড কৰি ৰেকৰ্ড কৰিব নোৱাৰিব যিকোনো বাহ্যিক এপ্লিকেশ্যনৰ জৰিয়তে কল ৰেকৰ্ডিং কৰাৰ ওপৰত প্ৰতিবন্ধকতা প্ৰৱৰ্তন কৰিবলৈ সাজু হৈছে গুগল এই পদক্ষেপৰ জৰিয়তে গুগলে আইনী জটিলতাৰ পৰা পৰিত্ৰাণ পাব ব্যক্তিৰ স্বাধীনতা আৰু গোপনীয়তাৰ কথা মনত ৰাখি ফোনৰ কথোপকথন ৰেকৰ্ড কৰাটো আইনীভাৱে নিষিদ্ধ ফলস্বৰূপে গুগলে সমগ্ৰ বিষয়টোক লৈ বিভিন্ন আইনী জটিলতাৰ সৈতে জড়িত হৈ আছে অৱশ্যে শিয়াওমি ছেমছাং ওৱান প্লাছ আৰু অপ্পোৰ দৰে মোবাইল নিৰ্মাতাসকলৰ নিজা কল ৰেকৰ্ডিং প্ৰণালী আছে গতিকে এই ফোনবোৰত এই সেৱাটোৱে 11 মেৰ পাছতো স্বাভাৱিকভাৱেই কাম কৰিব অৰ্থাৎ আপুনি যদি শিয়াওমি ছেমছাং ওৱান প্লাছ আৰু অপ্পোৰ দৰে মোবাইল ব্যৱহাৰ কৰে তেন্তে এই সেৱা আপোনাৰ মোবাইলত স্বাভাৱিকভাৱেই চলি থাকিব পুনৰবাৰ জনাইছো এই বিশেষ খবৰ 11 মেৰ পৰা আপুনি ফোনত কৰিব নোৱাৰিব কল ৰেকৰ্ডিং প্ৰতিবন্ধকতা প্ৰৱৰ্তন কৰিবলৈ সাজু হৈছে গুগল 11 মেৰ পিছত আপুনি আপোনাৰ ফোনত কৰিব নোৱাৰিব কল ৰেকৰ্ডিং অহা 11 মেৰ পৰা এণ্ড্ৰইড ফোনত যিকোনো কল ৰেকৰ্ডিং এপ ডাউনলোড কৰি ৰেকৰ্ড কৰিব নোৱাৰিব যিকোনো বাহ্যিক এপ্লিকেশ্যনৰ জৰিয়তে কল ৰেকৰ্ডিং কৰাৰ ওপৰত প্ৰতিবন্ধকতা প্ৰৱৰ্তন কৰিবলৈ সাজু হৈছে গুগল এই পদক্ষেপৰ জৰিয়তে গুগলে আইনী জটিলতাৰ পৰা পৰিত্ৰাণ পাব ব্যক্তিৰ স্বাধীনতা আৰু গোপনীয়তাৰ কথা মনত ৰাখি ফোনৰ কথোপকথন ৰেকৰ্ড কৰাটো আইনীভাৱে নিষিদ্ধ ফলস্বৰূপে গুগলে সমগ্ৰ বিষয়টোক লৈ বিভিন্ন আইনী জটিলতাৰ সৈতে জড়িত হৈ আছে অৱশ্যে শিয়াওমি ছেমছাং ওৱান প্লাছ আৰু অপ্পোৰ দৰে মোবাইল নিৰ্মাতাসকলৰ নিজা কল ৰেকৰ্ডিং প্ৰণালী আছে গতিকে এই ফোনবোৰত এই সেৱাটোৱে 11 মেৰ পাছত স্বাভাৱিকভাৱে কাম কৰিব অৰ্থাৎ আপুনি যদি শিয়াওমি ছেমছাং ওৱান প্লাছ আৰু অপ্পোৰ দৰে মোবাইল ব্যৱহাৰ কৰে তেন্তে এই সেৱা আপোনাৰ মোবাইলত স্বাভাৱিকভাৱেই চলি থাকিব মোক আৰু দুদিনমান সময় দিওঁ ছোৱালীজনী আনি মই আপোনাৰ হাতত কটামি এইবোৰ ৰঙা চকু আপুনি বেলেগক দেখুৱাব কি